ৱেলকাম টু মাই পল্লৱী পাৰ শ্ৰীবলা কি খবৰ আপোনালোকৰ মই পল্লৱীয়ে আজিৰ দিনটোলৈ আপোনালোকক মানে আজি ভিডিঅ'টোলৈ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া আজি কি বনাব লৈছোঁ জানেনে বাৰু দেখিছে নহয় কি বনাব লৈছোঁ সকলোৱে বহুত মানে বহুতে ভাল নাপায় অমিতাৰ চব্জি আৰু আমাৰ ঘৰতো তেনেকুৱা অকণমান সেইকাৰণে অকণমান বোলো আজি বেলেগ ধৰণে বনাই দিওঁচোন মছলা আদাৰ কৰি কিনি খাই নেখাই চাওঁ আজি তো সেইটো কাৰণে এয়া কাটি ল'লোঁ ভালকৈ চাফ চিকুণ কৰি মই এতিয়া বইল কৰি ল'ম আলু আৰু অমিতা একেলগে মই বইল কৰি লৈছোঁ মানে ল'ম বইল কৰিব দিম এতিয়া এটা চিটি দুটা চিটি মাৰি দিম আৰু হৈ যাব তাৰপিছতে এইফালে মই বেঙেনা আৰু পটল ফ্ৰাই কৰিম তাৰ কাৰণে কাটি লৈ হালধি নিমখ অকণমান এতিয়া সানি লৈছোঁ এয়া হালধি নিমখ তাৰপিছতে ভালকৈ মই মাখি লওঁ একচুৱেলি মই মোৰ ভিডিঅ'বোৰ মই মোৰ কিটচেনত যি বনাওঁ তাকে আপলোড কৰিছোঁ মোৰ কোনো মানে ৰেচিপি বা এনেকুৱা তেনে মানে তেনেকুৱা টাইপ নহয় মই আমিনো এটা মিডুল ফ্ৰেমিলিয়ে দিনৰ মানে সদায় দৈনন্দিন মানে কেনেকেনো চলোঁ আমাৰ কিটচেনটোনো কেনেকৈ চলাওঁ বা কেনেকৈনো কৰোঁ খাওঁ সেইটোকে মই আপলোড কৰোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু সদায় যেতিয়া মোক ছাপৰ্ট কৰি যায় ভাবোঁ কেতিয়াবা লং মানে ডেইলি ব্লগ দিবলৈ কিন্তু অকণমান লাজ লাজ এটা লাগে ভাৱ হয় মানে কেনেকেনো ভিডিঅ'টো কৰিম তেনেকুৱা নিচিনা সেইকাৰণে ট্ৰাই কৰিছোঁ অকণমান আগ মানে লাহে লাহে আৰু মোৰ তেনেকুৱা কোনো নহয় একদম স্পেচিয়েলি ৰেচিপি টাইপ মোৰ কিটচেনত নহয় মানে যেনেকুৱা ধৰণৰ সাধাৰণ ফেমিলিত হয় কেতিয়াবা কেতিয়াবা স্পেচিয়েল হয় তেনেকুৱা ধৰণৰ হয় মোৰ ভিডিঅ'বোৰ আশা কৰোঁ আপোনালোকে সহায় কৰিব মোক চেনেলটো গ্ৰ' কৰিবৰ কাৰণে আৰু বহুত বহুত যাতে মৰম দি যায় মোৰ ভিডিঅ'বোৰত এয়া তেল দি দিছোঁ মই ইফালে মোৰ অমিতাখিনি বইল হৈ গ'ল এয়া মই এতিয়া বিনছখিনি ফ্ৰাই কৰি ল'ম তেলত সেই ছোৱালী দিয়াত ভাল পায় বিনছ ফ্ৰাই খাই কিনি আৰু সেইকাৰণে ইয়াতে ফ্ৰাই কৰি লৈছোঁ বইলত অকণমান কাভাৰ কৰি দিছোঁ সিজিবলৈ তাৰপিছত মই ইয়াতে অকণমান দি দিম এতিয়া জালুকৰ গুড়িৰ অকণমান দি দিম জালুকৰ গুড়ি দিলে খুব ভাল লাগে খাই বিনত ইয়াত অকণমান জালুকৰ গুড়ি ছটিয়াই দিছোঁ এয়া আৰু বহুত বেছি দেৰিও নালাগে বিনছ শুবলৈ হৈ গ'ল মোৰ বিন ফ্ৰাই ঠিক আছে ঝাটপাট একদম ৰেডি তাৰপিছতে এতিয়া মই ইয়াতে দি দিম কাৰ কাৰ প্ৰিয় বাৰু এনেকুৱা বীন ফ্ৰাই হৈ গ'ল মোৰ বীন ফ্ৰাই আৰু ইয়াতে মই দি দিম এয়া বেঙেনা আৰু পটলখিনি ফ্ৰাই কৰিব দি দিম ফ্ৰাই হ'বলৈ দি দিম এয়া ইয়াতে অকণমান মই এতিয়া কাভাৰ কৰি দিম যাতে সোনকালে সোনকালে হৈ যায় আৰু যাতে মোৰ ছোৱালীও আনিব যাব আছে স্কুলৰ পৰা সেইকাৰণে ফটা ফট ৰান্ধিছোঁ আৰু স্কুলৰ পৰা অনাৰ আগতে ৰান্ধি থৈ গ'লে অকণমান আৰাম যিহে গৰম পৰিছে এইফালে মই চব্জিখিনি বনাই ল'ম এতিয়া অমিতাৰ ইমান বেছি গৰম কি ক'ব আৰু কিটচেনত বনোৱা সকলোৱেহে গম পায় মানে কেনেকৈ বনায় ভাত আৰু এইফালে মোৰ তেলো গৰম হৈ গৈছে এয়া অকণমান মই জিৰা দি দিছোঁ গোটা জিৰা তেলত তাৰপিছতে ইয়াতে মই দি দিম এতিয়া কাটি লোৱা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ মানে চপাৰত দি লৈছোঁ দি লৈ পিঁয়াজখিনিত ইয়াতে দি দিম এইয়া পিঁয়াজখিনিত অকণমান মই ৰঙচুৱাকৈ ভাজিম তাৰপিছত এক্সোৱেলি পিঁয়াজেই চব্জিত কালাৰটো আনে খু ধুনীয়া কালাৰটো যে হয় পিঁয়াজৰ পৰাই হয় বুলি মই ভাবোঁ দেই ধুনীয়াকৈ হয় আৰু পিঁয়াজখিনি কালাৰটো ধুনীয়া হ'লে চব্জি কালাৰো ধুনীয়া হ'ব আৰু ধুনীয়া দেখিবলৈ ধুনীয়া নহ'লেও চব্জি খাবলৈ মন নাযায় হয়নে আৰু সেইকাৰণে অকণমান ধুনীয়া হ'ব লাগে চব্জিখিনি খাবলৈ আৰু এয়াত মই দি দিম এতিয়া নহৰু পেষ্ট আপোনালোকে বাৰু এনেকৈ বনাই খায়নে নহৰু পেষ্ট ভালকে ভাজি লওঁ নহৰু কেঁচা গোন্ধটো যাব লাগিব তেতিয়াহে ভাল লাগিব খাই এইফালে অকণমান এয়া মোৰ এইফালে বেঙেনাও হৈ গৈছে ফ্ৰাই কৰি সেইফালে নমাই লওঁ আৰু এইফালে পটলো দিছো পিঁয়াজত হালধি গুড়ি দিছো তাৰপিছতে অকণমান জিৰা গুড়ি ভালকৈ হিলাই লওঁ নহ'লে জ্বলি যাব ন মছলাটো হালধিখিনি তাৰপিছত ইয়াত অকণমান দিম মিট মছলা গুড়ি এয়া মিট মছলা অকণমান দিছোঁ লগত দিম অকণ ইয়াত এতিয়া মই দি দিম কি জানেনে বিলাহী বিলাহীটো একেবাৰে ভাজি ল'ম মছলাৰ লগতে ভাজি কিনি তাৰপিছত দিম অমিতা অকণমান কাভাৰ কৰি দিম বিলাহীটো গলিবৰ কাৰণে মছলাখিনি সিজিবৰ কাৰণে অকণমান পানীও এড কৰি দিম যাতে ভালকৈ হৈ যাব আৰু তেতিয়া বিলাহীও গলি যাব আৰু মছলাখিনিও সিজি যাব সেইকাৰণে অকণমান এটা পানী দি দিওঁ ধুনীয়াকৈ হৈ যাব কাভাৰ কৰি দিম অলপ দেৰি অলপ দেৰি কাভাৰ কৰি থৈ দিম এইয়া চব হৈ গল বিলাহীও চফ্ট হৈ গল মছলাও হৈ গ'ল গোন্ধত বিৰাট বঢ়িয়া আহিছে আৰু এনেকুৱা চব চি পালে কোনে নাখাব হয়নে জীয়ৰী কালত এইবোৰ ভবাই নাছিলো কিন্তু যেতিয়াৰ পৰা মাক হ'লো তেতিয়াৰ পৰা মানে কেঁচুৱাৰ কাৰণে কেনেকেনো খুৱাম সেইটোৱে অকল ব্ৰেইনত ঘূৰি থাকে আহ কেনেকে ধৰণে বনাই দিলে খাব মছলা হৈ গল এইফালেও বেঙেনা আৰু পটল কেইটা অকণমান অলপ পালত কৰি দিছো আৰু ইয়াতে মই দি দিম বইল কৰি থোৱা অমিতাখিনি অমিতা আৰু আলু দি দিম এইয়া দেখিছেনে বইল কৰি থওঁ আৰু মিঠা আৰু আলুখিনি দি দিছোঁ ইয়াতে ভালকৈ হিলাই দিওঁ মছলাৰ লগত ভালকৈ মিলি যাওঁ আৰু টেষ্টি টেষ্টি হৈ যাওক এয়া আৰু মিলি গৈছে এটা ভাঙি দিছোঁ মই অলপ যাতে গ্ৰেভিটো ঠিক মানে বনিয়া নহয় আৰু বইল কৰাৰ পিছত এনেও হিলাওঁতে ভাগিয়ে যায় অলপ দেৰি ভাজ খাওঁ অকণমান সোৱাদ অনুসৰি নিমখ যিটো নহ'লে চব্জি টেষ্টি নহয় হয় নাই বাৰু আৰু ভালকৈ অকণমান হিলাই দিলাই দিওঁ তাৰপিছত মোৰ চব্জি আৰু বেছি টাইম নালাগে হৈ গ'ল বুলি ধৰিব পাৰি আৰু অকণমান কাভাৰ কৰি কিনি থৈ দিওঁ চখ দেখিছেনে যিখন পানী আছে তাত শুকাই গল তেল ওলাই গৈছে এতিয়া আৰু ইয়াত মই পানী এড কৰি কিনে উতলাই দিলোঁ এইয়া দেখিছেনে যিমান জোখত খায় গ্ৰেভিটো সিমানটো পানী দিলেই হ'ল পানীটো দেখাবলৈ মই পাহৰি থাকিলো ত' সেইটো কাৰণে মোৰ চব্জি হৈ গ'ল ইয়াত অকণমান লাছত ধনিয়া দি দিছোঁ গোন্ধটো ধুনীয়া আহিব খাই ভাল লাগিব ভাল লাগিছেনে বাৰু দেখি কিনে আপোনালোকৰ আশা কৰিলোঁ ভিডিঅ'টো ভাল পাব আৰু আজি মোৰ কাঁহীখনক সকলোৱে মৰম দিব আজিলৈ আহোঁ দেই আকৌ এটা ভিডিঅ'ত লগ পাম